হেল্ল' কি খবৰ? ভাবিছোঁ সকলো ভালে আছে, কুশলে আছে আৰু ইংৰাজী নৱবৰ্ষৰ প্ৰত্যেককে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি এটা বনাইছিলোঁ জেব্ৰা টাইপৰ কেক, আৰু বহুতে চাগে জানে ৰেচিপিটো, কিন্তু মই আজি বনালোঁ, আপোনালোকক শ্বেয়াৰ কৰিলোঁ। আৰু এইটো বাৰু কেনেকৈ বনালোঁ ব'লকচোন আমাৰ ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ। এয়া প্ৰথমতে মই 3টা কণী লৈছোঁ, আৰু ইয়াত লৈছোঁ চেনি একাপ সম্পূৰ্ণকৈ নহয় দেই, এই কাপটোতকৈ অলপমান কম আছিলে। আৰু এতিয়া এইখিনি ভালদৰে মিহলি কৰি লৈছোঁ যাতে চেনিখিনি গোটা বান্ধি নাথাকে। এয়া এইখিনি অলমষ্ট হৈ গ'ল। আৰু ইয়াতে দিলোঁ সেই একেটা জোখৰে 1 কাপ ময়দা, আৰু ইয়াত দিছিলোঁ বেকিং পাউডাৰ। আৰু এতিয়া এইখিনি ভালদৰে মিহলি কৰি ল'ম যাতে ময়দা আৰু বেকিং পাউডাৰখিনি যাতে একদম এটা সমান টেক্সচাৰ এটাত আহি যায়, মিহি হৈ যায়। আৰু এইফালে দিছোঁ ৰিফাইন তেল এই হাতাখনে মই 2 হাতা দিছোঁ। আৰু এইখিনিও এতিয়া ভালদৰে মিক্স কৰি ল'ম। এইখিনি প্ৰায় হৈছেগৈ। আৰু এইখিনি তাৰপৰা এতিয়া দিছোঁ অকণমান ইলাচি গুড়ি, নহ'লে কণীৰ অলপ স্মেলটো আহি থাকে, সেইটোকে ইলাচি গুড়ি দিওঁ। মই ভালদৰে এইখিনি মিক্স কৰি ল'লোঁ। আৰু এটা টিফিন বাতিত প্ৰথমতে অলপমান ৰিফাইন তেল ভালদৰে লগাই লৈছোঁ যাতে কেকটো দিয়া সময় লাগি নধৰে। আৰু তাৰপিছত মই এখন বাটাৰ পেপাৰ পাৰি দিছোঁ। এয়া আৰু এটা বাতিত মই দুভাগ কৰি ল'ম, অকণমান চকলেট দিম, আৰু যিহেতু জেব্ৰা কেক বনাইছোঁ। আৰু এইটো বাতিত মই চকলেটখিনি দি গুলি ৰাখিলোঁ। এয়া বাতিটোত প্ৰথমতে দিছিলোঁ যোনখিনি হালধ বগা অংশ, সেইখিনি দিলোঁ, এইফালে দিছোঁ চকলেট। এনেদৰে কৰি গোটেই লেয়াৰটো বনাই ল'ম। আৰু শেষত ফাইনেলি এনেকুৱা হৈ গ'ল। এইটো ষ্টাইলত বনাবলৈ লৈছিলোঁ। আৰু এডাল এতিয়া টুথপেন দি ইয়াত মই এনেকৈ অলপমান এটা ডিজাইন কৰিবলৈ দি লৈছোঁ। এইটো আপোনালোকৰ নিজৰ মৰ্জি, আপোনালোকে কেনেকৈ ডিজাইন দি দিব পাৰে। আৰু মোৰ কেকটোৰ ডিজাইন ফাইনেল লুকটো হ'ব এইটো। এইফালে এইডাল দি আকৌ দি দিছোঁ এনেকৈ উল্টা, এবাৰ চিধাকৈ আনিছোঁ, এবাৰ উল্টাকৈ আনি লৈছোঁ যাতে অকণমান ফুলপাহৰ নিচিনা হয় দেখিবলৈ। এয়া এইফালে এইটো হৈ গ'ল। আৰু এইফালে কেৰাহীখন মই গৰম কৰি ৰাখিছিলোঁ 10 মিনিটমান, আৰু কেকৰ বাতিটো এনেকৈ বহাই দিলোঁ, আৰু আধা ঘণ্টাৰ কাৰণে এইটো ৰাখি দিম। এয়া আধা ঘণ্টাৰ পিছত আমাৰ কেক ৰেডি হৈ গ'ল। আৰু কেকটো কিন্তু ওপৰখন মই যোনটো ডিজাইন দিছিলোঁ এইটো অলপ ফুটি নুঠিলে, কিন্তু খোৱা সময়ত কিন্তু খাবলৈ বিৰাটেই ভাল হৈছিলে, কাৰণ মই এইটো বৰ সোনকালে খৰখেদাকৈ বনাইছিলোঁ গধূলি চাহকাপৰ লগত খাবৰ কাৰণে। এইফালে কাটিছোঁ, খুব বেছি স্পঞ্জি হৈছে। আৰু কেক সদায় বেছি টাইম মানে ফেটি থাকিব নালাগে, বেছি ফেটি থাকিলে ক'ব নোৱাৰোঁ, মোৰ কিন্তু বৰ বেয়া হয়, সেইকাৰণে মই আজি বেছি টাইম মানে ফেটা নাছিলোঁ। এয়া চাওক, মানে ভিতৰখন ডিজাইনটো বাৰু উঠিলে। আৰু এনেকৈ সৰু ল'ৰা ছোৱালী আকৰ্ষণ কৰিব পাৰি। মই মোৰ ইহঁত দুটা এনেকৈ দি দিওঁ, পালমাৰি থৈ দিওঁ, যে এইটো চকলেটহে কয় বা কিবা কিবি নাম কৰি দি দিওঁ। আৰু সিহঁতে খাই খুব বেছি ভাল পায় কেক খাই, আৰু ময়ো বাৰু কেক খাই ভালেই পাওঁ। এয়া আমাৰ কেক ৰেডি হৈ গ'ল। এইটো লাষ্ট ফাইনেলটো। এয়া কাটি থোৱাৰ পিছত মই আপোনালোকক অকণমান ভিডিঅ' কৰি দেখিছিলোঁ। আৰু আজি গধূলি এটা বস্তু এটা দি চাহ বনালোঁ। এইটো হ'ল কাশ্মীৰ কাৱা, যোনটো একদম পাউডাৰ হোৱা নিচিনা হৈ থাকে। তাত জাষ্ট উতলা গৰম পানী ঢালি দিলে আমাৰ চাহ ৰেডি হৈ যায়। আৰু এইটো ভণ্টিয়ে কাশ্মীৰৰ যাওঁতে আনি দিলে। তো আজি আমি এনেদৰে খালোঁ। তো আজিলৈ ৰাখিছোঁ, বাই বাই।